মন্ত্রিত্ব এৰিব নোৱাৰে অতুল বৰা কেশব মহন্তই। অতুল বৰাৰ দৰেই নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত প্ৰফুল্ল মহন্তইও দি থাকে গৰম ডাইলগ। পিছে বিজেপিৰ সংগ এৰিব নোৱাৰে অসম গণ পৰিষদে। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত এই পৰ্যন্ত অসম গণ পৰিষদে কঠোৰ স্থিতি গ্ৰহণ কৰি অহা বুলি দলীয় নেতৃত্বই দাবী কৰিলেও সেই দাবীক নস্যাত কৰি আঞ্চলিক দলটোৰ স্থিতি নাটক আখ্যা দিছে কৃষক নেতা অখিল গগৈয়ে। আমি অতি স্পষ্ট ভাষাৰে ক'ব খোজো যে অতুল বৰা বা কেশৱ মহন্ত এই দুজন মানুহ ইমান লোভীয়া মানুহ যে এই দুজন মানুহে কেতিয়াও চৰকাৰ এৰি আহিব নোৱাৰে। একমাত্ৰ প্ৰফুল্ল মহন্তক ব্যৱহাৰ কৰি প্ৰফুল্ল মহন্তৰ ডাইলগ বাজিৰে কেৱল তেওঁলোকে মুছলমান মানুহৰ মাজত সোমাবৰ কাৰণে নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু বিজেপিৰ বিৰুদ্ধে এটা দুটা ডাইলগ মাৰি থাকে। অখিল গগৈৰ আক্ৰমণৰ লক্ষ্য হৈ পৰে সদৌ অসম ছাত্ৰ সন্থাও। দুৰ্ভাগ্যজনকভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ নিচিনা সংগঠনবিলাকে যি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগিছিলে, যি সবল ভূমিকা পালন কৰিব লাগিছিলে, সেই ভূমিকা পালন কৰাত ব্যৰ্থ হৈছে। সংবাদ মাধ্যমত বাতৰি ওলাইছে যে একাংশ নেতাই বিজেপিৰ লগত বেছিকে, ৰাজ্য চৰকাৰৰ লগত বেছিকে খলি গলি কৰি সংগঠনটোৰ সকলো সংগ্ৰামী ক্ষমতাই নাইকিয়া কৰি পেলাইছে বুলি বোলে তেওঁলোকৰ সংগঠনৰ ভিতৰতে ইতিমধ্যে সমালোচনা। আপোনালোকে সবল স্থিতি লোৱা নাই কিয়? তাৰ বিৰুদ্ধে আপোনালোকৰ ধাৰাবাহিক আন্দোলন নাই কিয়? তাৰ বিৰুদ্ধে আপোনালোকে যে 28টা সংগঠন জনগোষ্ঠীয় সংগঠনক লৈ যি সংগঠন কৰিছিলে তেওঁলোকক লগত লৈ হ'লেও আপোনালোকে এই মুহূৰ্তত গৰজি উঠা নাই কিয়? নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত গ্ৰহণ কৰা স্থিতিক লৈ অখিল গগৈৰ ক্ষুৰধাৰ আক্ৰমণৰ পৰা ৰক্ষা নাপালে কংগ্ৰেছ দলেও। কংগ্ৰেছো পুৰা এই ক্ষেত্ৰত দুতলীয়া। যদিও তেওঁলোকে কৈ আছে ৰিপুণ বৰাই, আমি ভাবোঁ যে সৰ্বশেষত যেতিয়া বিলখন উত্থাপন হ'ব কংগ্ৰেছে হয়তো বুদ্ধি কৰি তেতিয়াহ'লে তেওঁলোকে হয়তো লোকসভা বা ৰাজ্যসভাৰ পৰা তেওঁলোকে হয়তো বৰ্জন কৰি আল্টিমেটলি বিলখন পাছ কৰাৰ ক্ষেত্ৰত ভূমিকা ল'ব। সুস্মিতা দেৱে অতি কৌশলপূৰ্ণভাৱে নাগৰিকত্ব সংশোধনী বিধেয়কৰ পক্ষত কথা কৈ আছে আৰু আনফালে দি ৰিপুণ বৰাক কথা ক'বলৈ দি বা তৰুণ গগৈক কথা ক'বলৈ দি আচলতে কংগ্ৰেছে দুই ধাৰে দুই ফালৰ ডাৰে অসমীয়া জাতিক ঘাপ দিবলৈ চেষ্টা কৰিছে। ইফালে সংসদত যুটীয়া সমিতিয়ে এই বিধেয়ক সন্দৰ্ভত বিহুৰ মাজতে দিল্লীত শুনানিৰ বাবে কৰা আয়োজনত ষড়যন্ত্ৰৰ গোট পাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। গুলী খাই প্ৰাণী হ'লেও কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এই বিধেয়কৰ বিৰোধিতা কৰি যাব বুলি ঘোষণা কৰি সংগঠনটোৱে হাতত লৈছে এলানি প্ৰতিবাদী কাৰ্যসূচী।